Hello everyone, welcome back to my channel. I hope you are all well and I am also well. So this is the day, the day I am going to work on my work because I am very busy. I am going to work on my work. I am going to do this video because I am going to do mobile video. I am going to do this video. I am going to do this video. I am going to do this video. যেটো গেলিমান ঘৰ নাছিলু আৰু ঘৰ নাথাকাৰ কাৰণে গোটেই ৰুম লেতেৰা হৈ আছে মানে মোৰ ৰুমটো লেতেৰা হৈ আছে ভাবিছো আজি সাফা কৰো কালি আহিলু আহি তেনে কৈ বিছনাখন অলপ জুকাৰি হৈ গলো এয়া মোৰ টেবুল থকা নাই সকিত মই জেনে কৈ পাও তেনে কৈ বস্তু থৈ দিলু আহি গোটেই টেবুল থকা নাই সকি হৈ থকা নাই আৰু বিছনাখনটো কবই নালাগে বিছনাখন লেতেৰাই হৈ আছে বাৰু মই খামৰাই নাই এটা খামৰিম হে উঠি কৈ তেনে কৈ থৈ দিয়া আছে তো জাৰু সাৰু লৈ লৈছো সাফা কৰি মেলি আৰু লেটাৰ আছে বুলি লেটাৰি বুলি নাভাবিব কাৰণ আজি গোটেই ৰুম মই সাফা কৰিম গতিকে চাই থাকক তো এটা রুম সাফা করা হয় গেছে আর এটা গাঁট হকে গাঁট হুকি ভাত খাম ভাত খাও থাকো আপনাদের ব্লগ পাইছো এটা পাঁচটা বাজিলে মই এটা ভাত খাই উঠি ভিডিও করা কথা আছে কিন্তু ভিডিও করা নহলে কারণ মুড়ি কিমান বেশি এলা আর এতিয়া ভাবিছো খেলি বলে যাও ভাইটি লগত কি কই আছে মানে কথা কইছো মই সাফা কইছে রুম বাজি তো কেলে তা কই আছে মানে I'm going to go to the house. এই দুটা লাইট লগাই দিছে ভাইটি খেলিব কারণে আর তাতে মানে মুখখন ভালকে ধৈব নোৱাৰে গতিকে অলপ এটো লাইটৰ ওচৰত আহিছো তো লাইটৰ পোহৰ ভালকে ব্যৱস্থা নাই হেতু কাৰণে লাইটৰ ওচৰত আহি পেলাই কব লগা হৈছে ভাইটি দুটা লাইট লগাই দিছে কিন্তু তাত মানুহকিটা ভালকে ধৈবলে নোৱাৰে এফালে মা গৈ আছে মায়ে ধুনা ফুৰাই আছে আৰু আমি দুটা খেলিম এতিয়া If I let you dim it, there.
ভাল লাগিছে বেকগ্রাউণ্ড এটা। তো আমি খেলিলোঁ অলপ সময়, খেলি কৈ হৈ গ'লে আৰু বেছি নেখেলোঁ আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।